আজিকালি এটা শব্দ ওলাইছে য়েল' জাৰ্ণেলিজিম এইটোৰ ওপৰত আপুনি কি মন্তব্য দিব আচলতে ওপৰলৈ থৈ পেলালে নিজৰ গাতে পৰে বুলি কয় তেনেকুৱা হ'ব কথাটো এইটো একেবাৰে নহয় বুলি মই নকওঁ আৰু সেই পৰিৱেশটোৰ কাৰণে হয়তো মই সেই জগতখনৰ পৰা আঁতৰি আহিব লগা হৈছে নাজানো মই কিমান শুদ্ধভাৱে মই সংবাদ সেৱা আগবঢ়াইছোঁ সেইটো ৰাইজে ক'ব কিন্তু আপুনি যিটো ক'লে যে হালধীয়া সাংবাদিক এইটো এটা ডাঙৰ চৰ্চিত বিষয় আৰু সেইটো একেবাৰে নহয় বুলি মই নকওঁ চাক্ষুষ কিছু প্ৰমাণ আছে যিবোৰ প্ৰমাণৰ কাৰণে আজিকালি সৰ্বসাধাৰণ ৰাইজে সাংবাদিক বুলি ক'লে এটা বেয়া দৃষ্টি চাই আগৰ নিচিনা দৃষ্টিটো নাইকিয়া হৈছে লাহে লাহে কমিছে কমিছে হয় কাৰণ আজিকালি কি ধৰক হাতত এটা মোবাইল

মই যিহেতু কৃষি কৰ্মৰ মোৰ খুব ভাল লাগে জড়িত হৈ পৰিছোঁ আৰু মোৰ লগতে মই সেই নশ বিছগৰাকী কৃষকক আগবঢ়ালৈ যাব পাৰিছোঁ গতিকে মই কৃষক বুলি পৰিচয় দি মই বেছি ভাল পাওঁ কিন্তু সাংবাদিক বুলি পৰিচয় দিবলৈ মোক মানে নিজকে লাজ লগা হৈছে সঁচা কথা ক'বলৈ গ'লে প্ৰাগ নিউজৰে এটা টেগলাইন আছিলে তাৰে আধাৰত এটা মই প্ৰশ্ন সুধিম আপুনি নিৰ্ভীকনে মই বুকুত থৈ ক'ব হাত থৈ ক'ব পাৰোঁ মই নিৰ্ভীক আপুনি নিৰপেক্ষনে নিৰপেক্ষ এইটো প্ৰাগ নিউজৰ এটা ডেকলাইন গতিকে সুধিলো